Hello guys, welcome to my YouTube channel. Welcome to my another vlog. So, aji kaile ami mo koisilu last vlog was je ami goisu Tejpur but juan no hol. Unfortunately, to aji ami jabule ulaisu aro ami te ulame aro. To moi sulito okman thik koreisilu but jugar poa nai. To bolok sun sao. Pokru question, Pokru. Kamu tu sen, kamu tu sen, kamu tu. Itu yang ikut tak? Ia bela aku kamu ni pa. Kamu ni, kamu ni. Si bermain apa? Aduh, kamu ni, kamu ni. Napa? Bela kotha, bela kotha. Papa kot gol gungun? Jadi, kami gua esok malu surat. Malu korang kira kimi bertala apa koru ani? Oh, danglek kot gua esa. Hah? Iya, muka video kelani. Oh, dang tu dang boleh esok. Eh, tarlah bilang.
এই তামুল করছেন না আপনি তামুল সব তামুল লুভি আছে পৃথিবীতে ইমানো দম না যে তোমার একলা তাতে আসবা তুমি হয় গল পকিছে দিয়া লড়ুয়া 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 পড়িব পড়িব কি যে পারিবা তুমি কি ফুল হয় ন ইয়াত হাতি আহি যায় পুরা লগ গেই রে দরজা তা কোয়ালি গুলা সব উলে যাও তুমি সত্যাই যা কথাটা জমা বল দেয়া হইছে রে কম আছে আনি রে তাড়ি কি রে এটা তাড়ি কি না এটা গেট পুরা বন্ধ হয়ে গেল এটা যে উঠি যায় দিগা না তো গাইছে এতিয়া আপোনালোকে দেখো আমাৰ বাইদেউ কি কৰিছে আমাৰ মাৰ কামখিনিতো দেখুৱালোৱে এনি টাইম এনেকৈ লাগি থাকে বাৰীত লাগি থাকিব কিবা কিবি কৰি থাকে আৰু এতিয়া গৈ আছোঁ বাইদেউৰ ওচৰত বাইদেউ কিবা লেপটপত হেৰি কৰি আছে এছাইনমেণ্টৰ কাম কৰি আছে দেখুৱাইছোঁ কি কৰি আছে আপুনি মামা কত গেছে মামা বুম মা কত আছে মা মা কত আছে কোনা তো গাইছে এতিয়া মই কুটি আলু কাটি আছো ভাজিৰ কাৰণে ভয় লাগি গ'ল পৰি গ'ল বুলি ভাজিৰ কাৰণে গুটি আলু কাটি আছোঁ আৰু চাই থাকক ভিডিঅ'টো এইয়া গুটি আলু গাইছ তো গাইছ এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ আৰু এতিয়া বাজিছে আই থিংক 12টামান বাজিছে পিছবেলাৰ যিটো যি যি কৰিম এইটো নেক্সট ভিডিঅ' দিম কাৰণ ভিডিঅ' বহুত বহুত লং লং হৈ যায় আৰু নেট বহুত যায় চ' এইটো ভিডিঅ' ইয়াতে এণ্ড কৰিছোঁ আৰু ভিডিঅ' যদি ভাল লাগিছে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব